Won't you take me home? Give me with your vibe. We can মই প্ৰাঞ্জল টেকনিকক আবেংকে ফুলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'। এই ভিডিঅ'টো আগবঢ়াইছে বৰহাটৰ ভাৰ্গৱ গগৈয়ে। আপোনালোকে তেওঁৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু ভিডিঅ'টো কেনে লাগিছে কমেণ্ট বক্সত ক'বলৈ একেবাৰে নাপাহৰিব। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। মই ইউটিউব চেনেলৰ ফালৰ পৰাই ভাৰ্গৱক মোলৈ এই ভিডিঅ'টো প্ৰেৰণ কৰাৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে বলকচোন এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকক এটা ছবি আঁকি দেখুৱাম ৱাটাৰ কালাৰে। আমি আৰ্টিষ্ট ৱাটাৰ কালাৰ কৰিছোঁ। আৰ্টিষ্ট ৱাটাৰ কালাৰ মাত্ৰ 4টা ৰঙে লৈছোঁ, ব্যৱহাৰ কৰিছোঁ। এই ৰংকেইটা আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো সাধাৰণতে আমি ৰঙা বুলি কওঁ, ক্ৰিমছন ইংৰাজীত। এইটো স্কাৰলেট মানে কমলা, এইটো গেম্ব'জ হিউজ ডাঠ হালধীয়া আৰু আইভৰি ব্লেক ক'লা। এই 4টা ৰঙেৰে আমি এতিয়া ছবিটো আপুনি এনেদৰে পানী তিয়াৰ লগত হৰিজেণ্টেল লাইনৰ ওপৰত তাৰপিছত স্কাৰলেট যিটো কমলা ৰংটো আমি ওপৰত দিব লাগিব এনেকৈ পাতলকৈ। এইটো ধুনীয়া এটা ৰঙীয়া শেষ ওপৰত আমি ৰঙাটো ক্ৰিমছন বুলি কওঁ, ক্ৰিমছনটোৱে এতিয়া ক'লা আৰু ফাৰ্ষ্ট ষ্টেপটো আমি শেষ কৰিছোঁ। এতিয়া ক'লা আৰু কমলাটো মিক্স কৰি দেখিব লাগে।